বিষ্ণুপুৰৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা ধৰ্ষণকাৰী। দীৰ্ঘদিন ধৰি পলাই থকা দিগন্ত নাথ নামৰ এই যুৱকজনে জানুৱাৰী মাহতে এগৰাকী কিশোৰীক বলাৎকাৰ কৰিছিল। অৰুণাচললৈ পলাই যোৱা যুৱকজনৰ সন্ধান আৰক্ষীয়ে বিচাৰি আছিল, কিন্তু কোনো ধৰণৰ সম্ভেদ পোৱা নাছিল। মঙলবাৰে নিশা দিগন্তক ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে গহপুৰ আৰক্ষীয়ে। বিষ্ণুপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা ধৰ্ষণকাৰী। দীৰ্ঘদিন ধৰি পলাই থকা দিগন্ত নাম অৰুণাচললৈ পলাই যোৱা যুৱকজনৰ সন্ধান আৰক্ষীয়ে বিচাৰি আছিল, কিন্তু কোনো ধৰণৰ সম্ভেদ পোৱা নাছিল। মঙলবাৰে নিশা দিগন্তক ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে গহপুৰ আৰক্ষীয়ে। বিষ্ণুপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা ধৰ্ষণকাৰী। দীৰ্ঘদিন ধৰি পলাই থকা দিগন্ত নাম নামৰ এই যুৱকজনে জানুৱাৰী মাহতে এগৰাকী কিশোৰীক বলাৎকাৰ কৰিছিল। অৰুণাচললৈ পলাই যোৱা এই যুৱকজনৰ সন্ধান আৰক্ষীয়ে অব্যাহত ৰাখিছিল আৰু অৱশেষত সম্ভেদ পালে এই যুৱকজনৰ। মঙলবাৰে নিশা দিগন্তক ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰে গহপুৰ আৰক্ষীয়ে। যোৱা জানুৱাৰীৰ 15 তাৰিখে দিগন্ত বৰা নামৰ ল'ৰাটোৱে গাৰ্লছ হাইস্কুলৰ এজনী ছোৱালী, ক্লাছ 9ত পঢ়া ছোৱালী, তেওঁ মানে মটৰচাইকেল গেৰেজ কাম কৰিলে, মটৰচাইকেল গেৰেজত মাতি নি ফুচলাই পেলাই যৌন নিৰ্যাতন চলাই যি তাৰ ঘৰত আহিছিলে, আমি তাক আজি কাৰায়ত্ব কৰিলোঁ। মোৰ নাম দিগন্ত বৰা, ঘৰ গাইগাঁও। জানুৱাৰী 15 তাৰিখে মোৰ গেৰেজত আহিছিলে, মোৰ গেৰেজত আছিলে।